ভালে ভালে আছে মই ভালে দেখিছো লাসল বৈপৰ ইন্টাৰেষ্টেড আছে আৰু আমি পঠিয়াই আছো প্ৰত্যেক বছৰে মেডিকেল ইঞ্জিনিয়ৰিং আৰু আপোনাৰ ডেন্টিষ্টৰ তাৰপৰা আপোনাৰ নাৰ্ছিং নাৰ্ছিঙো পঠিয়াইছো বিএছচি নাৰ্ছিং আৰু বাহিৰলৈও পঠিয়াইছো মই মেডিকেল বাহিৰলৈও পঠিয়াইছো আমি বহুত লোকৰ পৰা কাউন্সেলিং কৰি আছোঁ আমি 2000 চনৰ পৰা এইটো চলাই আছোঁ আৰু হয় নহয় ল'ৰা ছোৱালীবোৰ বেনিফিট পাব পূৰা যিবিলাকৰ মানে ডাউট আছিলে ক্লিয়াৰ হ'ব ইয়াত ভাল ভাল ইউনিভাৰ্চিটিবোৰ আহিছে যে তেওঁলোকে ভালকৈ বুজাইও দিছে আৰু তেওঁলোকৰ ডাউটবোৰ ক্লিয়াৰ হৈছে আৰু ভালে ৰেছপণ্ড ভালে আছে ভালে আছে একদম গুৱাহাটীতকৈ মানে ভাল বুলি কৈছে গুৱাহাটীত বহুত কম আহিছে প্ৰথম দিনা 4 জন আহিছিলে বুলি ক'লে পিছদিনা 5 জন আমাৰ ইয়াত বহুত আহিছে বহুত আহিছে